হাই গাইজ, আজি আমি এয়া পনীৰৰ ৰেচিপি দেখাম। আৰম্ভ কৰিম, চাই থাকিব। পনীৰবোৰ আমি পিচ পিচ কৰি লৈছোঁ, মিডিয়াম চাইজ কৰি লৈছোঁ। ইমান বেছি ডাঙৰো নহয়, সৰুও নহয়, তেনেকুৱা কৰি লৈছোঁ। কেৰাহীত ঘি দি লৈছোঁ। তাৰপিছত মছলাটো আমি বনাম। দিছোঁ লং, ইলাচি, সৰু ইলাচি 3টা দিছোঁ, জিৰা আছে, লগতে ডাঙৰ ইলাচি এটা, ডালচেনি। এইখিনি আমি ৰোষ্ট কৰি ল'ম অকণমানি, তাৰপিছত দিম এয়া পিঁয়াজ, লগতে আমি দিম ইয়াতে বিলাহী। ইয়াতে অলপ দিছোঁ আদা নহৰুৰ পেষ্ট, লগতে জলকীয়াও আছে। ইয়াতে দিছোঁ জালুকৰ গুড়ি, জিৰা ধনিয়া গুড়ি, লগতে হালধি, কাশ্মীৰী জলকীয়াৰ গুড়ি দি আমি এইখিনি অলপ ভুনি ল'ম। ইয়াতে নিমখো দিম। এয়া নিমখ দিছোঁ। মছলাখিনি ভালদৰে পেষ্ট বনাই ল'লোঁ। আমি অকণমান মিঠাতেল দিছোঁ, সৰিয়হৰ তেল, 3টামান তেজপাত দিছোঁ। এইখিনি ইয়াতে দি অলপ ভুনিব লাগিব। আৰু 2-3 মিনিট ঢাকি ৰাখিম আমি। এয়া মছলাখিনি ভুনা হৈ গ'ল। আমি ইয়াতে এতিয়া পনীৰখিনি দি দিম। মিনিট 2-3 মিনিট ঢাকি ৰাখিম, তাৰপিছত ৰেডি হৈ যাব পনীৰ। এয়া আমাৰ ৰেডি হৈ গ'ল পনীৰ, ধুনীয়া গ্ৰেভি হৈছে, ৰেডি হৈ গ'ল। ইয়াতে আমি লাষ্টত এতিয়া অকণমান ক্ৰীম দিম, মিঠি দিছোঁ। স্মেলটো বিৰাট ধুনীয়া লাগে। তাৰপিছত আমি দিম এয়া একদম ফ্ৰেছ ক্ৰীম। এয়া ৰেডি হৈ গ'ল, আমাৰ পনীৰ ৰেডি হৈ গ'ল।
আমি এটা গ্যাস অফ কৰি দিম ৰেডি হৈ গ'ল পুৰাপুৰি গ্যাস অফ কৰি দিছোঁ এয়া পনীৰৰ তৰকাৰী ৰেডি হৈ গ'ল এইখিনি আমি এতিয়া ৰুটিৰেও খাব পাৰোঁ ইচ্ছা কৰিলে ভাতেৰেও খাব পাৰোঁ ৰুটিৰে খালে বেছি টেষ্টি লাগিব কেনেকুৱা লাগিলে জনাবচোন চেনেলটো ভাল লাগিলে নিশ্চয় সাবস্ক্ৰাইব কৰি ল'ব ৰেচিপিটো কেনেকুৱা লাগিলে প্লিজ জনাব থ্যাংক ইউ গাইজ বাই বাই